গান আর গান সকলো দেখুন বেবেরি বাং। এবার কবির রূপত নহয় গায়কর রূপতহে ভূপেন বৰা। কুলি আর গুলির কথা ভূপেনের গীতত, হিমন্ত ভাগি নকুড়া নাই ভূপেনে। গন্তি করি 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 চাকরি দিব সিএমএ, তেওঁ কৈছিল আসামে যে মই মাস মাহৰ ভিতৰত গন্তি করি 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 এক লাখ, আৰু এক দ্বিতীয় লাইন বুলি কৈছে গুলির মাতে কুলির মাতে, বুঝে নাই, কঁকাল ভাঙি নাছে ভাগিনে, গুলির মাতে কুলির মাতে কঁকাল ভাঙি নাছে। ভূপেন বৰাই গান গাব, জয়ন্ত মল্ল একো নকব, সেই ভূপেনক কমেডি শ্ব'ৰ হোষ্ট হোৱাৰ পৰামৰ্শ জয়ন্তৰ। পিছে পূৰ্বতে ৰাজকুমাৰৰ লগত ৰিজোৱা জয়ন্তই ভূপেনৰ গান শুনি এবাৰ কাৰ লগত ৰিজালে ভূপেনক? মই ভাবোঁ যে শেহতীয়াভাৱে তেওঁ চাগে সিদ্ধুৰ অনুপ্ৰেৰণা পাইছে, কাৰণ কমেডি চাৰ্কাছবিলাকত যেতিয়া সিদ্ধুৱে খুব হহুৱাই থাকে, বিভিন্ন কথা কয়, তেওঁ বোধহয় আপোনালোকৰ জৰিয়তে তেনেকুৱা এটা শ্ব'ত তেওঁক নিমন্ত্ৰণ কৰাটো বিচাৰিছে, আৰু মই ভাবোঁ যে তেওঁক পাৰ্মানেণ্টলি হহুৱাবৰ কাৰণে এখন মঞ্চ আপোনালোকে দিয়ক। গান শুনি এনেই ভাল লাগিলেও ভূপেনৰ গানে কিন্তু কাঁইটে বিন্ধা দি বিন্ধিছে শাসকীয় দলক, অৰ্থাৎ গেৰুৱা শিবিৰত এতিয়া লাগিছে খদম দম। আমাৰ সময় নাই এইবিলাক, বিহু বহাগত গাম বাৰু, এতিয়া নহয়, এতিয়া আমাৰ জনতা জননক সেৱা কৰিব লাগে। ভূপেন বৰাৰ কবিতা গীতক প্ৰশংসা কংগ্ৰেছী বিধায়কৰ। ভূপেন হাজৰিকা বিষ্ণুৰাভাৰ আদৰ্শৰে হেনো অনুপ্ৰাণিত ভূপেন বৰা। ভূপেন বৰাই হেনো অসমীয়াক জগাবলৈ লৈছে ভূপেন হাজৰিকা বিষ্ণুৰাভাৰ পথ, এই মন্তব্য কৰিলে কংগ্ৰেছ বিধায়ক আব্দুল ৰচিদ মণ্ডলে। অম্বিকাগিৰি ৰায় চৌধুৰীৰ কবিতাৰ কথাকেই কওঁ, বিষ্ণুৰাভাৰ কবিতাকেই কওঁ, সেইবিলাক কবিতা কিয় কৈছিল? কবিতাই সেইবিলাক জগাইছিল মানুহক। আজি সেই কাম অম্বিকাগিৰি ৰায় চৌধুৰীয়ে যি কাম কৰিছিল, বিষ্ণুৰাভাই যি কাম কৰিছিল, ভূপেন বৰা ডাঙৰীয়া সেই কামকে কৰিছে, অসমীয়া জাতিক জগোৱাৰ কাম কৰিছে কবিতাৰ দ্বাৰা, গীতৰ দ্বাৰাও জগোৱা হৈছে। বিষ্ণুৰাভাইয়ে গীত গাইছিল, জগাইছিল। ৰাজ্যৰ উন্নয়নৰ চৰ্চা এতিয়া বহু দূৰৈ, নিৰ্বাচনৰ উন্নয়নমূলক প্ৰচাৰতকৈ ৰাজনৈতিক মহলৰ গান কবিতাৰ চৰ্চাহে এতিয়া মুখত আখৈ ফুটাদি ফুটিছে, কি বিজেপি কি কংগ্ৰেছ, সকলোতে যেন এতিয়া গান কবিতাৰ চৰ্চা। ভিডিঅ' জাৰ্নেলিষ্ট দিলীপ গগৈৰ সহযোগত ৰুবুল গগৈৰ ৰিপৰ্ট, প্ৰাগ নিউজ।